নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ খুবেই টেষ্টি আচাৰৰ এটা ৰেচিপি। জলকীয়া আচাৰ কোনে কোনে খাই ভাল পায়, খুবেই সহজভাৱে আৰু খুব বেছি টেষ্টি এটা আচাৰৰ ৰেচিপি আপোনালোকৰ ওচৰত আজি মই শ্বেয়াৰ কৰিব লৈছোঁ। আশা কৰোঁ আপোনালোকেও চাই ভাল পাব। তেন্তে আহক আজিৰ ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। এয়া মই ইয়াতে লৈ লৈছোঁ জলকীয়া। জলকীয়াখিনি ভালদৰে ধুই ঠাৰি চাৰিবিলাক আঁতৰাই পেলাইনি মই ৰ'দত এদিন শুকুৱাই লৈছোঁ, তেতিয়া পানীখিনি ভালকৈ ৰিমভ হয়। তথাপিও মই আকৌ এবাৰ এখন কেৰাহীত অকণমান গৰম কৰি লৈছোঁ যাতে কিবা পানী চানি লাগি থাকিলেও ধুনীয়াকৈ আঁতৰি যায়। লগতে ইয়াত মই আদা আৰু নহৰু লৈছোঁ। আদা নহৰু আপোনালোকৰ নিজৰ জোখ অনুসৰি ল'ব পাৰে, যিমানটো আপোনালোকে ফ্লেভাৰ মানে যিমানটো আপোনালোকে বিচাৰে। আৰু এয়া দেখিছেনে কমেও 5 মিনিটমান এনেকৈ ভাজি লৈছোঁ, তেতিয়া অকণমান বেলেগ এটা ফ্লেভাৰ দিয়ে, মানে আচাৰটো অকণমান বেলেগ লাগে খাবলৈ। তো এইদৰে ভাজি লৈছোঁ, বহুত বেছি একো দিয়া নাই। অকল ইয়াত মই অকণমান মছলা দিছোঁ, গোটা মছলা অকণমান, পাঁচফোৰণ অলপ দিছোঁ, লগতে সৰিয়হ অলপ সৰহকৈ দিছোঁ। সৰিয়হটো আপোনালোকৰ ইচ্ছা অনুসৰি দিব পাৰে, অকণমান সৰহকৈ দি দিছোঁ কাৰণ সৰিয়হটোৱে ইয়াত মানে এটা বেলেগ এটা টেষ্ট আনিব। আৰু এয়া দেখিছেনে গোটেইখিনি মছলা আৰু যোনখিনি আমাৰ জলকীয়া আদা নহৰু আছিলে গোটেইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত মই গ্ৰাইণ্ড কৰি ল'লোঁ। আৰু গ্ৰাইণ্ড কৰি লোৱাৰ পাছত মই এতিয়া গৰম কৰি লোৱা মিঠাতেলত গোটেইখিনি বস্তু ভালকৈ মিক্স কৰি ল'ম। আৰু আজিৰ ৰেচিপিটো খুবেই সহজকৈ আপোনালোকক দেখালোঁ, দেখিলেই নহয় খুব সহজভাৱে মই বনালোঁ। আশা কৰোঁ আপোনালোকে নিশ্চয়কৈ ভাল পাইছে। আৰু এনেকৈ জলকীয়া আচাৰ অলপ হ'লে মানে ভাতকেইটা এনেই যায়গৈ, মানে বিশেষ আৰু জুতিৰ প্ৰয়োজন নহয়, মানে জলকীয়া আচাৰ অকণ হ'লে খাই ভাল লাগে আৰু ভাতকেইটা। সেইকাৰণে এনেকৈ বনাই থৈ দিব, বহুত দিনলৈকে ভাল হৈ থাকে, মাজে মাজে ৰ'দাই থাকিব। এইখিনি আচাৰো মই কমেও 5 দিনমান আগে ৰ'দাই ল'ম, তাৰপিছতহে খাবলৈ বেছি টেষ্টি হ'ব। তেন্তে আজিৰ ৰেচিপিটো ইমানেই আছিলে। লগতে ইয়াত মই অলপ ভিনেগাৰ দিম, আপোনালোকে ইচ্ছা কৰিলে তেল সৰহকৈও দিব পাৰে, কোনো কথা নাই, কিন্তু ইমানটো তেল দিলেও কোনো বেয়া নহয়। আৰু ভিনেগাৰ দি থ'ব পাৰে আৰু কিবা আপোনালোকৰ নিজৰ পচন্দৰ কিবা মছলা বা কিবা দিওঁ বুলিলে দিব পাৰে। ইয়াতে আজিৰ ৰেচিপিটো ইমানখিনিয়ে আছিলে আৰু খুব সহজভাৱে বনালোঁ, আপোনালোককো দেখালোঁ। আৰু এই আচাৰখিনি বহু দিনলৈ ভাল হৈ থাকে, মাজে মাজে ৰ'দাই থাকিব বুলি আশা থাকিলে। আৰু তেন্তে আজিলৈ বাই বাই, পুনৰ এটা নতুন ৰেচিপি হৈ আকৌ আহি আছোঁ। অ' ৰবক ৰবক, আপোনালোকে যদি মোৰ চেনেলত ছাবস্ক্ৰাইব কৰা নাই কৰি দিব বুলিও আশা থাকিলে দেই। ধুনীয়া ধুনীয়া কমেণ্ট কৰিব আৰু লাইক এটা কৰি দিব, আৰু প্লিজ প্লিজ কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰেই নাপাহৰিব।